মই এজন ব্যক্তি শ্ৰীনিবাস বিৰি ওপৰত মই কেছ দিছোঁ আৰু কেছটো তেওঁ যোনটো মোক ফিজিকেলি মান হেণ্ডেল আৰু যোনটো মানসিকভাৱে হাৰাশাস্তি কৰিছোঁ হিউমিলিয়েট কৰিছোঁ তাৰ বিষয়ে দিছোঁ মই ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ ওপৰত দিয়া নাই মই এজন ব্যক্তিৰ ওপৰত দিছোঁ সেই ব্যক্তিজনে মোৰ লগত যি ব্যৱহাৰ কৰিছিলে সেই ওপৰত দিছিলোঁ আৰু ছমাহৰ আগ মানে ছমাহৰ পৰা মই ইণ্টাৰনেলি সেই বিষয়ে কমপ্লেইন দি আছোঁ কিন্তু ছমাহ সময় কংগ্ৰেছেই হয় ন মইতো কংগ্ৰেছেই হয় কংগ্ৰেছৰ কাৰণে কাম কৰি আহিছোঁ ফ'ৰ্থ জেনেৰেশ্যন কংগ্ৰেছেই মই আশা কৰিছিলোঁ কংগ্ৰেছৰ ভিতৰৰ মজিয়াত এই প্ৰব্লেমটো ছল্ভ হ'ব এনকোৱাৰী কমিটি হ'ব মই দলৰ হৈ কাম কৰি আছোঁ আৰু কাম কৰি থাকিম কিন্তু মই জাষ্টিছ বিচাৰিছোঁ আৰু যিজন ব্যক্তিয়ে এনেধৰণে এগৰাকী মহিলাক অভদ্ৰ ব্যৱহাৰ কৰিছে তেওঁক মই এজন ব্যক্তি শ্ৰীনিবাস বিৰিৰ ওপৰত মই কেছ দিছোঁ আৰু কেছটো তেওঁ যোনটো মোক ফিজিকেলি মান হেণ্ডেল আৰু যোনটো মানসিকভাৱে হাৰাশাস্তি কৰিছোঁ হিউমিলিয়েট কৰিছোঁ তাৰ বিষয়ে দিছোঁ মই ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ ওপৰত দিয়া নাই মই এজন ব্যক্তিৰ ওপৰত দিছোঁ সেই ব্যক্তিজনে মোৰ লগত যি ব্যৱহাৰ কৰিছিলে সেই ওপৰত দিছিলোঁ আৰু ছমাহৰ আগ মানে ছমাহৰ পৰা মই ইণ্টাৰনেলি সেই বিষয়ে কমপ্লেইন দি আছোঁ মইতো কংগ্ৰেছেই হয় ন মইতো কংগ্ৰেছেই হয় কংগ্ৰেছৰ কাৰণে কাম কৰি আহিছোঁ ফ'ৰ্থ জেনেৰেশ্যন কংগ্ৰেছেই মই আশা কৰিছিলোঁ কংগ্ৰেছৰ ভিতৰৰ মজিয়াত এই প্ৰব্লেমটো ছল্ভ হ'ব এনকোৱাৰী কমিটি হ'ব মই দলৰ হৈ কাম কৰি আছোঁ আৰু কাম কৰি থাকিম কিন্তু মই জাষ্টিছ বিচাৰিছোঁ আৰু যিজন ব্যক্তিয়ে এনেধৰণে এগৰাকী মহিলাক অভদ্ৰ ব্যৱহাৰ কৰিছে তেওঁক